এতিয়া মই অজিতক দুমাহৰ সময় দিছোঁ এই দুমাহৰ ভিতৰত যদি সি গাড়ীখন ল'ব নোৱাৰে তেন্তে মই তাক এৰি দিয়াৰ বাদে মোৰ আৰু একো উপায় নাথাকিব তোমালোক দুইটাৰ প্ৰেম দেখি মোৰ আচৰিত লাগিছে তোমালোকে এইটোৱে আনটোক ভাল পাইছা নে কিবা ডিল কৰিছা তুমি ইমানেই ধুনীয়া যে তুমি যি কাপোৰ পিন্ধা তোমাক ভাল লাগে তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৮ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত